নমস্কাৰ বন্ধু বান্ধৱসকল, আপোনালোকৰ যি আপোনালোকৰ অইল ইণ্ডিয়াৰ এখন ন'টিচ আপোনালোকৰ খুবেই ভাইৰেল হৈ আছে এতিয়া। এই ভাইৰেল হোৱা ন'টিচখন আপোনালোকৰ বৰ্তমান কমপ্লিটলি ভুৱা হয়, এইটো তাত সম্পূৰ্ণভাৱে লিখি দিয়া হৈছে আৰু তেখেতৰ মই নামটো ৰিভিল কৰি দিয়া নাই। তেখেতে ফেচবুকত ধুনীয়াকৈ লিখিছে, এজন ভাল গণ্য মান্য ব্যক্তি হয়, ধুনীয়াকৈ এইটো লিখি দিছে যে এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, অইল ইণ্ডিয়া লিমিটেডৰ জুনিয়ৰ এছিষ্টেণ্ট পদত পুনৰ 120টা নিযুক্তি দিয়াৰ এখন ভুৱা জাননী প্ৰতিক্ৰিয়াশীল চক্ৰই নিজৰ স্বাৰ্থ পূৰণৰ বাবে প্ৰচাৰ কৰি আছে, এই খবৰত ভুল নাযাব। গতিকে এই যিখন ন'টিচ আপোনালোকে দেখিছে এখন সম্পূৰ্ণ ভুৱা হয়, কোনো ধৰণৰ পদ নাই হোৱা। আৰু যিসকল 120টা মানে ৰিজাল্ট দিলে সিহঁতৰ বৰ্তমান মেডিকেল চলি আছে আৰু আগন্তুক দিনলৈ মাৰ্চ মাহৰ সোতৰ ওঠৰ তাৰিখলৈকে মেডিকেল হৈ থাকিব। গতিকে কাৰো ইয়াত যিটো লিখিছিলে কথাটো যে ৰোল নাম্বাৰ কিবা কিবি, সম্পূৰ্ণ এইবিলাক মিছা কথা, ভুল নাযাব। ধুনীয়াকৈ নিজৰ প্ৰিপেৰেশ্যন কৰক, মেডিকেলটো ভালকৈ দিয়ক, ঠিক আছে? আৰু বাকী আইতাখিনিক একো টেনশ্যন ল'ব লাগে যে কিবা প্ৰব্লেম হ'ব নেকি, সিহঁতি ধুনীয়াকৈ মেডিকেলটো কৰক, হ'ল বডি চেকআপ কৰক আৰু ভালদৰে মেডিকেলটো দিয়ক, ঠিক আছে? আৰু ডকুমেণ্টবিলাক মানে ঠিক কৰি ল'ব সকলোৱে। তো আজিলৈ ইমানেই, ধন্যবাদ।